মৰমৰ ছাত্ৰ ছাত্ৰীসকল লাষ্ট ভিডিঅ'ত আমি মেঘ কেনেদৰে সৃষ্টি হয় শিকিছিলোঁ তো আজি আমি মেঘৰ পৰা কেনেদৰে বৰষুণ আৰু শিল বৰষুণ হয় সেয়া শিকিবলৈ পাম তো প্ৰথমতে চোৱা যেতিয়া ডাৱৰৰ অৰ্থাৎ মেঘৰ কণিকাবোৰৰ লগত জলীয় ভাৱ যোগ হৈ থাকে তেতিয়া কণিকাবোৰৰ আকাৰ লাহে লাহে বাঢ়ি গৈ থাকে আৰু বাঢ়ি বাঢ়ি কিয় কণিকাৰ আকাৰ ডাঙৰ হয় আৰু ডাঙৰ আকাৰ হ'লে সেইবিলাক পানীৰ টোপাল হৈ পৰে আৰু পানীৰ টোপালবোৰ লাহে লাহে গধুৰ হৈ পৰে গধুৰ হ'লে আকাশত ভাঁহি থাকিব নোৱাৰা হয় আৰু ভাহি থাকিব নোৱাৰিলে কি হয় পানীৰ টোপালবোৰ তললৈ সৰি পৰে আৰু তাকে আমি বৰষুণ বুলি কওঁ তো আমি সি কি শিকিলোঁ যে পৃথিৱীৰ পানী ভাৱ হৈ ওপৰলৈ উঠি চেঁচা হৈ গোট মাৰে আৰু পানীৰ টোপাল হিচাপে পুনৰ পৃথিৱীত পৰে এতিয়া আমি পঢ়িম শিল বৰষুণ কেনেদৰে হয় চ' কেতিয়াবা কেতিয়াবা বায়ুমণ্ডলৰ ওপৰৰ ফালে বায়ু অতিপাত চেঁচা হয় আৰু যেতিয়া বহুত বেছি চেঁচা হয় ত' আমি কি জানো যে পানী বেছি চেঁচা হ'লে গোট মাৰি বৰফ হয় ত' ঠিক তেনেদৰে যেতিয়া বায়ুৰ একেবাৰে ওপৰৰ অংশ অতিপাত চেঁচা হয় তেতিয়া তাত মেঘৰ কণিকাবোৰ গোট মাৰি বৰফ হয় আৰু বৰফৰ কণিকা আহি পৃথিৱীত পৰেহি বৰফৰ কণিকাবোৰ ডাঙৰ হৈ পৃথিৱীত পৰিলে তাকে শিল বৰষুণ বুলি কোৱা হয় বুজি পালা যে কি হয় যেতিয়া বায়ুমণ্ডলৰ ওপৰৰ ফালে অতিপাত চেঁচা হয় তেতিয়া মেঘৰ কণিকাবোৰ গোট মাৰি বৰফ হয় আৰু বৰফৰ ক কণিকা বা বৰফৰ টুকুৰাবোৰ বৰফৰ টুকুৰাবোৰ কি হয় পৃথিৱীত পৰে আৰু পৃথিৱীত পৰিলে আমি তাক শিল বৰষুণ বুলি কওঁ এতিয়া আমি পঢ়িম জলচক্ৰ কি হয় পিক ইয়াতে থকা পিকচাৰটো তোমালোকে দেখিছা যে প্ৰথমতে কি হয় পানী ভাৱ হৈ ওপৰলৈ যায় আৰু ওপৰত গৈ মেঘ হয় আৰু মেঘৰ পৰা আকৌ বৰষুণ হৈ তললৈ নামি আহে পানী ভাপ হৈ ওপৰলৈ যোৱা আৰু পুনৰ পানী হৈ ঘূৰি অহাটো চলিয়ে থাকে আৰু এই চ এই চক্ৰটোকে জলচক্ৰ বোলা হয় এতিয়া আমি পঢ়িম কুঁৱলী আৰু নিয়ৰ কুঁৱলী আৰু নিয়ৰ কি হয় প্ৰথমতে আমি বুজিম কুঁৱলী কি হয় তাৰপিছত আমি নিয়ৰ কি বুজিম চোৱা কুঁৱলী কি হয় যে বায়ুমণ্ডলত সকলো সময়তে পানীৰ কণিকাৰ বাহিৰেও আন কিছুমান সৰু সৰু কণিকা উপঙি থাকে সেই সৰু সৰু কণিকাবোৰ ধূলিৰ কণিকা বা ধোঁৱা বা বৰফৰ কিছুমান সৰু সৰু গুৰিও হ'ব পাৰে ত' কেতিয়াবা ধূলি ধোঁৱাৰ কণিকাক আশ্ৰয় কৰি পানীৰ ভাৱ চেঁচা হৈ পানীৰ কণিকাত পৰিণত হয় আৰু জাৰকালি চেঁচা বতৰত ধূলি আদিৰ লগতে এই কণিকাবোৰে বায়ুমণ্ডল চাটি ছাঁি ধৰে আৰু ইয়াকে কুঁৱলী বুলি কোৱা হয় ত' কি পালা যে বায়ুমণ্ডলত থকা ধোঁৱা ধূলি বা বৰফৰ সৰু সৰু গুড়ি এইবোৰৰ লগত পানীৰ কণিকা বা পানীৰ ভাৱ লগ হৈ পানীৰ কণিকাত পৰিণত হয় আৰু জাৰকালি চেঁচা বতৰত এই পানীৰ সৰু সৰু কণিকাবিলাকে বায়ুমণ্ডল চাটি ধৰে তাকে কুঁৱলী বুলি কৈছে এতিয়া পঢ়িম নিয়ৰ কি হয় চোৱা যাৰ কাৰি ঠাণ্ডাৰ দিনত যেতিয়া সূৰ্য অস্ত যোৱাৰ পাছত মাটি গছ গছনি শিল এই আদি চেঁচা হৈ পৰে আৰু মাটি গছ গছনি শিল এইবোৰ বায়ুতকৈ সোনকালে চেঁচা হয় আৰু চেঁচা মাটি শিল আদিত কুঁৱলীৰ কণিকাবোৰ বা বায়ুৰ জলীয় ভাৱবোৰ মাটিত লগ লাগি পানীৰ টোপালত পৰিণত হয় আৰু ইয়াকে নিয়ৰ বুলি কোৱা হয় জাৰকালি তোমালোকে গছৰ পাত বা দুবৰি বন এইবোৰত নিয়ৰ জমা হোৱা দেখিছে কচুপাততো নিয়ৰ জমা হৈ থকা দেখিবলৈ পোৱা যায় কচুপাতত যে জমা হৈ পানী হৈ থাকে তো সেইবোৰো নিয়ৰেই হয় নিয়ৰ কি হয় মাটি বা দুবৰিত লাগি থকা ক পানীৰ কণিকা আৰু কুঁৱলী কি হয় বায়ুমণ্ডলত ছাটি ধৰি থকা কিছুমান ধোঁৱা ধূলিৰ লগতে সৰু সৰু পানীৰ কণিকা তো সেইবোৰ হৈছে কুঁৱলী আৰু মাটিৰ বা দুবৰিত লাগি থকা সৰু সৰু পানীৰ কণিকাবোৰ হৈ এই কণিকাবোৰ হৈছে নিয়ৰ এতিয়া আমি বুজিম জলবতা আৰু স্থলবতা কি হয় চিনৰ ভাগত সূৰ্যৰ তাপত পৃথিৱীৰ মাটিভাগ আৰু পানীভাগ গৰম হয় সূৰ্যৰ তাপ কিন্তু সমানে পৰিলেও মাটিভাগ সোনকালে গৰম হয় আৰু পানীভাগ লাহে লাহে গৰম হয় আকৌ গধূলিৰ পিছত কি হয় মাটি সোনকালে ঠাণ্ডা হয় আৰু পানী মাটিতকৈ গৰম হৈয়ে থাকে বা মাটি পানী ঠাণ্ডা হওঁতে দেৰি হয় মাটি সোনকালে ঠাণ্ডা হয় সেইকাৰণে দিনৰ ভাগত মাটিৰ ভাগ পানীত পানীতকৈ গৰম হয় চ' মাটিৰ ওপৰৰ অংশ যেতিয়া গৰম হ'ব মাটিখিনি যেতিয়া গৰম হ'ব তাৰ ওপৰত থকা বায়ুখিনিও গৰম হ'ব আৰু কি আমি কি জানো যে গৰম বায়ু পাতল পাতল হয় পাতল বায়ু ওপৰলৈ উৰি যায় যেতিয়া মাটিৰ ওপৰত থকা বায়ুখিনি পাতল হৈ ওপৰলৈ উৰি যায় তেতিয়া সেই বায়ু থকা ঠাইখিনি পূৰ কৰিবলৈ পানীৰ ওপৰৰ পৰা কি হয় বায়ুৰ বলে যেতিয়া পানীৰ ওপৰৰ পৰা সেই বায়ুখিনি মাটিৰ ওপৰলৈ বলে তেতিয়া সেই তেতিয়া তেনে বতাহক জলবতাহ বলে তো দিনৰ ভাগত সাগৰ ডাঙৰ নদী বা ডাঙৰ বিলৰ পাৰৰ ঠাইবোৰত জলবতাহ বলে আৰু ঘাইকৈ দুপৰীয়াৰ পৰা আবেলিলৈকে এই জলবতাহ বলে আমি কি বুজিলোঁ যে মাটি দিনৰ ভাগত সোনকালে গৰম হয় আৰু মাটি সোনকালে ঠাণ্ডাও হয় ঠিক তেনেদৰে আকৌ পানী কি হয় গৰম হওঁতে দেৰি হয় আৰু পানী ৰাতিও কিন্তু বহু দেৰিলৈকে গৰম হৈয়ে থাকে আৰু পানী চেঁচা হওঁতেও দেৰি হয় ত' সেইবাবে কি হয় পানীৰ ওপৰৰ বায়ু গৰম গৰম পানীখিনিৰ ওপৰৰ বায়ুখিনিও কি হয় গৰম হৈ যায় গৰম হ'লে পাতল হৈ ওপৰলৈ উৰি যায় আৰু তেতিয়া সেই ঠাইখিনি পূৰাবলৈ তিৰ ওপৰৰ ভাগৰ পৰা বতাহ পানীৰ ফালে বৈ যায় আৰু তেনে বতাহকেই স্থল বতাহ বুলি কোৱা হয় অৰ্থাৎ মাটিৰ পৰা মাটিৰ ভাগৰ পৰা পানীৰ ভাগলৈ বলা বতাহক স্থল বতাহ বোলে আৰু পানীৰ ভাগৰ পৰা মাটিৰ ভাগলৈকে বলা বতাহক জলবতাহ বোলে কিন্তু জলবতাহ কেতিয়া বোলে জলবতাহ দিনত বলে আৰু স্থল বতাহ ৰাতি বলে ত' ইয়াৰ পিছত আমি প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম